ষ্টুডিঅ'ত মই প্ৰিয়ংকা। অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনাই, ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস। ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিলে লাভলীনা বৰগোহাঁই। ছেমি ফাইনেলত তুৰ্কীৰ বুছেনা চাৰমেনেলিৰ হাতত পৰাস্ত হৈছে লাভলীনা। দুৰ্দান্ত যুঁজ দিও ছেমিত পৰাস্ত লাভলীনা, 5-0 ব্যৱধানত পৰাস্ত হৈছে লাভলীনা বৰগোহাঁই। অলিম্পিকত পদক জয়ী প্ৰথম অসমীয়া লাভলীনা বৰগোহাঁই। লাভলীনাৰ পদক লাভত ৰাজ্যজুৰি উল্লাস, জন্মভূমি বৰপথাৰত আনন্দৰ বন্যা। অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনাই, ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস। ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিছে লাভলীনাই। ছেমি ফাইনেলত তুৰ্কীৰ বুছেনা চাৰমেনেলিৰ হাতত পৰাস্ত লাভলীনা। দুৰ্দান্ত যুঁজ দি ছেমিত পৰাস্ত হৈছে লাভলীনা, 5-0 ব্যৱধানত পৰাস্ত লাভলীনা বৰগোহাঁই। আমি কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে সমগ্ৰ দেশ উৎফুল্লিত হৈ পৰিছে, আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে, এক উৎসৱমুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ব্ৰঞ্জৰ পদক জয় কৰি ইতিহাস ৰচিবলৈ সক্ষম হৈছে লাভলীনা বৰগোহাঁই। প্ৰিয়ংকা, চাওক, আজি যদি আমি 1896ত অলিম্পিক আৰম্ভ হৈছিলে, গতিকে 125 বছৰীয়া অলিম্পিকৰ যি ইতিহাস, আমি অসমৰ পৰা তেতিয়াই তালিমেৰণ আও, তাৰপিছত দীপাংকৰ ভট্টাচাৰ্য, শিৱ থাপা, জয়ন্ত তালুকদাৰ যোৱাৰ পিছত এইবাৰ লাভলীনা গৈছিলে আৰু লাভলীনাই প্ৰথমবাৰ অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিয়েই ব্ৰঞ্জৰ পদকেৰে অসম তথা ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে। আজি যিখন খেল আছিলে, এই খেলখনতো সকলো ভাৰতীয়ই চাইছে, আমি অসমৰ মানুহে চাইছোঁ, উত্তৰ পূৰ্বাঞ্চলৰ সকলো লোকে চাইছে। কিন্তু ইয়াৰ বেকগ্ৰাউণ্ডৰ যিখিনি কাহিনী আছিলে, সেইখিনি হ'ল যে যিজন মেইন যিজন ৰেফাৰী আছিলে, সেইজন আছিল কিউবান ৰেফাৰী, আৰু যিখিনি আন ৰেফাৰী জাজবিলাক যে আছিল, তেওঁলোকে যোনে যোনে নম্বৰখিনি দিলে, তেওঁলোক আছিল কলম্বিয়ান, তেওঁলোক আছিল আলজেৰিয়াৰ, তেওঁলোক আছিল শ্ৰীলংকাৰ, আৰু তেওঁলোকে আজি পইণ্ট দিলে প্ৰথম ৰাউণ্ডত বা ছেকেণ্ড ৰাউণ্ড আৰু থাৰ্ড ৰাউণ্ড, তিনিটা ৰাউণ্ডত খেল অনুষ্ঠিত হৈছিলে। ফাৰ্ষ্ট ৰাউণ্ডতো বুছেনাজৰ পক্ষত দিছে, ছেকেণ্ড ৰাউণ্ডতো বুছেনাজৰ পক্ষত দিছে, আৰু থাৰ্ড ৰাউণ্ডতো তুৰ্কী খেলুৱৈগৰাকীৰ ফেভাৰতে পইণ্ট দিছে। গতিকে আমি 5-0 হাৰিছোঁ, কিন্তু হাৰিলেও খুব সুন্দৰ যুঁজ দিছিলে। আৰু আমাৰ যিগৰাকী বৰগাছ, যিগৰাকী আমাৰ কোচ আছিলে, তেওঁ যথেষ্টখিনি শিকাইছিলে লাভলীনাক, আৰু তেওঁৰ আণ্ডাৰত লাভলীনাই দিনে দিনে বেছি, তেওঁক আৰু বেছি উন্নত হৈ গৈ আছিল খেল। এতিয়া যিটো তুৰ্কীৰ যিগৰাকী বিশ্বৰ 1 নম্বৰ স্থানৰ খেলুৱৈ, এই খেলুৱৈগৰাকীৰ বিৰুদ্ধে জয়লাভৰ বাবে তেওঁৰ ভিডিঅ' কিছুমান পুৰণা খেলৰ এইবোৰ চাইছিলে, কেনেকৈ প্ৰি কোৱাৰ্টাৰ ফাইনেল জিকিলে, কেনেকৈ কোৱাৰ্টাৰ ফাইনেল জিকিলে, সেইবোৰ চাইছিলে। কিন্তু আজি কোৰ্ট যেতিয়া ৰিঙত নমাৰ পিছতেই বুছেনা যে এনেধৰণে আক্ৰমণাত্মক হৈছিলে, যাৰ বাবে অকণমান ক'ৰবাত নহয় ক'ৰবাত আত্মবিশ্বাস হেৰুৱাইছিলে, আৰু তাৰ বাবে আমি খেলখন বেয়া হ'ল। যিয়ে নহওক, আজি নেহেৰু ষ্টেডিয়ামত কিছু সময় আগতে আমি দেখিছিলোঁ যে অসম, আমাৰ অসম চৰকাৰৰ ক্ৰীড়া বিভাগৰ ফালৰ পৰা আৰু অসম অলিম্পিকৰ ফালৰ পৰা বৃহৎ স্ক্ৰীণ লগাই দিছিলে, তাতে খেল চাইছিলে সকলোৱে। কিন্তু যেতিয়া পৰাজয় বৰণ কৰিলে, সকলোৱে তাৰ পৰা অলপ দুখ মনে উভতি গ'ল, কাৰণ ব্ৰঞ্জৰ পদকৰ কাৰণে ইতিমধ্যে চেলিব্ৰেশ্যন কৰিছেই, কাৰণ এইটো কনফাৰ্ম হৈছে আজি দুদিন তিনিদিন আগতেই। গতিকে আজি আমি ভাবিছিলোঁ যে ফাইনেলত প্ৰৱেশ কৰিব, কাৰণ আজি বিশ্বৰ 1 নম্বৰ খেলুৱৈগৰাকীৰ বিৰুদ্ধে জয়লাভ কৰিলে আমি স্বৰ্ণ পদকটো নিশ্চিতই আছিলে, কাৰণ এফালৰ পৰা যে ফাইনেল আহিব আৰু এগৰাকী খেলুৱৈ, তেওঁ ইমান টাফ নহয়, তেওঁ 8 নম্বৰ 10 নম্বৰৰ খেলুৱৈ, আজিয়েই টাফ আছিলে। গতিকে আমি তথাপিও ভাবিছিলোঁ, কিন্তু আমি ভবা কথাটো নহ'ল, আৰু সমগ্ৰ অসমবাসীয়ে আজি মন্দিৰত পূজা দিছিলে, মছজিদত দোৱা কৰিছিলে, নামঘৰত সেৱা কৰিছিলে, কিন্তু তথাপিও লাভলীনা ভাল খেলিলে, অসমলৈ প্ৰথমটো পদক কঢ়িয়াই আনিলে। এতিয়া অসম বক্সিং সন্থাৰ সাধাৰণ সম্পাদক, ভাৰতীয় বক্সিঙৰ ছেক্ৰেটেৰী জেনেৰেল হেমন্ত কলিতাই তেখেতে আমাক জনাইছে যে অহা দুদিন পিছতে 5-6 তাৰিখে লাভলীনাই নতুন দিল্লীলৈ আহিব, আৰু আহিয়েই তেখেতে প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰি পোনে পোনে গুৱাহাটীলৈ আহিব, আৰু তেখেতক ৰেড কাৰ্পেটেৰে অসম চৰকাৰে বৰজাৰ বিমানবন্দৰ আদৰণি জনাব, আৰু তাৰ পৰা তেখেতে তাজ বিমানতাত থাকিব, ৰাজ্যিক মৰ্যাদা দিব তেখেতক, আৰু ষ্টেট গেষ্ট হিচাপে থাকিব। তাৰপিছত তেখেতে নিজৰ ইয়াতে এটা চৰকাৰী সম্বৰ্ধনা হ'ব, সম্বৰ্ধনা হোৱাৰ পিছত তেখেত যাব গোলাঘাটলৈ, গোলাঘাটলৈ গৈ তাত গোলাঘাটৰ বাৰমুখীয়া গাঁৱৰ বৰপথাৰ এটা মাক দেউতাকৰ ওচৰলৈ যাব, সম্বৰ্ধনা জনাব। তাৰ পৰা উভতি অহা আগতেই অসম বক্সিং সন্থাইও অৱশ্যে এটা বিশাল সম্বৰ্ধনা পৰ্ব অনুষ্ঠিত কৰিব, য'ত
সকলো সংগঠন দল সংগঠনে সকলোৱে তেওঁলোকে সম্বৰ্ণনা জনাব পাৰিব মানে এনেকুৱা নহয় যে ঘৰে ঘৰে বা বিহু কমিটিয়ে পূজা কমিটিয়ে তেওঁ গৈ গৈ সম্বৰ্ণনা লৈ থাকিব তেনেকুৱা নহয় নিৰ্দিষ্টকৈ মাত্ৰ চৰকাৰী এটা প্লেটফৰ্ম থাকিব আৰু বক্সিঙৰ এটা প্লেটফৰ্ম থাকিব আৰু এটা তেওঁৰ বাৰমুখীয়া গাঁৱৰ এটা প্লেটফৰ্ম থাকিব তিনিটা সম্বৰ্ণনা অনুষ্ঠান অনুষ্ঠিত কৰিছে মই পুনৰবাৰ কৈছোঁ ৰাজ্যিক মৰ্যাদাৰে তেওঁক ইয়াত ষ্টেট গেষ্ট অনাৰ দিব ৰেড কাৰ্পেটেৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া বৰজাৰ বিমানবন্দৰৰ পৰা আদৰি আনিব এই মুহূৰ্তত এক্সক্লুচিভ খবৰখিনি আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টক আমি জনাইছোঁ আমাৰ কিছু সময় আগতে এই খবৰখিনি সংসদীয় পৰিকল্পনা দপ্তৰৰ মন্ত্ৰী জনসংযোগ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আমাক জনাইছিলে গতিকে এই খবৰখিনি আৰু লগতে অসম বক্সিং সন্থাৰ সাধাৰণ সম্পাদক হেমন্ত কলিতা তেখেতে জনাইছে গতিকে আমি জনালোঁ যে আমি লাভলীনাক লৈ সকলোৱে আমি আনন্দত উৎফুল্লিত হৈ আছোঁ দীপাক ভট্টাচাৰ্য পদক আনিব পৰা নাছিলে তালিমেৰ নাও পৰা নাছিলে শিৱ থাপাই পৰা নাছিলে জয়ন্ত তালুকদাৰ পৰা নাছিলে চাৰিজনে নোৱাৰা কামটো লাভলীনাই প্ৰথমবাৰ গৈয়ে কৰি দেখুৱালে আৰু আমাক সকলোকে আমি আনন্দিত অনুভৱ কৰিছোঁ তাৰ বাবে প্ৰিয়ংকা হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে আমাক বিপুল বৰ্মনে জনাইছে পীযুষ হাজৰিকা জনমতে ৰাজ্যিক মৰ্যাদা দিব লাভলীনা বৰগোহাঁইক অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনাই ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস আৰু ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে লাভলীনা বৰগোহাঁই অলিম্পিকত পদক জয়ী প্ৰথম অসমীয়া লাভলীনা বৰগোহাঁই লাভলীনাৰ পদক লাভত ৰাজ্যজুৰি উল্লাসৰ সৃষ্টি হৈছে আনন্দ উল্লাস সকলোতে দেখিবলৈ পোৱা গৈছে জন্মভূমি বৰপথাৰতো আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনাই ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিছে লাভলীনা বৰগোহাঁই ছেমিফাইনেলত তুৰ্কীৰ বুছেনা চাৰ্মেনেলীৰ হাতত পৰাস্ত লাভলীনা দুৰ্দান্ত যুঁজ দিও ছেমিত পৰাস্ত হৈছে লাভলীনা 5-0 ব্যৱধানত পৰাস্ত হ'ল লাভলীনা বৰগোহাঁই অলিম্পিকত পদক জয়ী প্ৰথমগৰাকী অসমীয়া লাভলীনা বৰগোহাঁই লাভলীনাৰ পদক লাভত ৰাজ্যজুৰি উল্লাস জন্মভূমি বৰপথাৰতো আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশতে আনন্দৰ বন্যা আনন্দ উল্লাসৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যতে ক্ষেত্ৰখনত আগুৱাই যোৱাত যেনেধৰণে সহায় কৰিছিলে যিকোনো ক্ষেত্ৰত যে সুবিধা অসুবিধাখিনি দেখুৱাই চৰকাৰৰ ওচৰত আঙুলিয়াই দেখুৱাইছিলে মই আজি এই পৰ্যায় পোৱালৈকে আপোনালোকে যেনেধৰণে তাইৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰিলে মই সকলোকে আপোনালোকক কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় হয় সেইটো মই এইটো নাজানিম পৰিকল্পনাটো কি আছে আমাৰ দেশৰ জনসাধাৰণ তথা চৰকাৰৰ কিন্তু আমি পৰিয়াল হিচাপে যেনেধৰণে তাইক আদৰণি জনাবলৈ যাব আমি সকলো প্ৰকাৰে সহায় কৰিম লগতে যাম আৰু যদিও নকৰে আমি আমাৰ ঘৰলৈ যি যেনেধৰণে ছোৱালীজনী আহে আমি তেনেধৰণেই আমি লৈ আহিম হয় এতিয়ালৈকে আমি সেই কথাটো অৱশ্যে জনা নাই হয়তো তাই 10-12 তাৰিখ মানে আহি ঘৰ পাবহি হয় থেংক ইউ সকলোতে আনন্দ উৎফুল্লিত হৈ পৰিছে এতিয়া সকলো আনন্দৰ বন্যা বৈছে বিশেষকৈ জন্মভূমি বৰপথাৰত অসমবাসীৰ লগতে আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে আমি কথা পাতিম বৰপথাৰ সাংবাদিক দেৱাশিষ গৌতমৰ সৈতে দেৱাশিষ এতিয়া সকলোৱে অপেক্ষা কৰিছে লাভলীনা ঘূৰি অহালৈ সকলোৰে উৎসৱমুখৰ পৰিৱেশ গতিকে সকলোৱে আশা কৰিছে লাভলীনা ঘূৰি আহিব ইতিহাস ৰচি ইতিমধ্যে লাভলীনাই ইতিহাস ৰচিবলৈ সক্ষম হৈছে আৰু কিছুদিন পিছতে লাভলীনা আহি জন্মস্থান পাবহি তাৰ বাবে অপেক্ষা কৰিছে এতিয়া তেওঁৰ গাঁওবাসীয়ে
হয় প্ৰিয়ংকা এতিয়া সকলোৱে লাভনাৰবে ৰৈ আছে ব্ৰঞ্জৰ পদক লৈ অসমত ইতিহাস সৃষ্টি কৰে 125 বছৰীয়া অলিম্পিকৰ ইতিহাস সৃষ্টি কৰি লাভনা ব্ৰঞ্জৰ পদক লৈ ঘূৰি আহিব সকলো বাৰমুখী পাখি যায় ঝনকি পাখি যায় ৰৈ আছে তেওঁ আমাৰ বৰ্তমান উপস্থিত আছোঁ লাভনা ঘৰত এতিয়া সকলো আহি উপস্থিত হৈছে সেই ইয়াৰ যি পৰিৱেশ সকলো ওলাই আহিছে আহি লাভনা দেউতাকক শুভেচ্ছা জনাইছে আৰু আজৈ লাভনা যিধৰণে প্ৰতিদ্বন্দ্বী লগ খেলিছিল আজি যিদিনা খেল হৈছিল দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছিল আৰু নম্বৰ এক নম্বৰ খেল খেল হৈছিল তথাপিও লাভনা আজি যিধৰণে প্ৰদৰ্শন কৰিলে সকলো সুখী আজি যিদিনা লাভনা প্ৰদৰ্শন কৰিলে কি ক'ব এই মুহূৰ্তত খুব এটা সুখৰ মুহূৰ্ত আমাৰ অসমবাসীৰ কাৰণে ধনকিবাসীৰ কাৰণে অলিম্পিকৰ নিচিনা এটা মহাৰণৰে ব্ৰঞ্জৰ পদক লাভ হৈছে আৰু আজি আজি যদিও তাই হাৰিছে যোগ্য প্ৰতিদ্বন্দ্বীৰ লগত হাৰিছে আৰু আশা কৰোঁ আজি খেলখনৰ পিছত তাই আৰু প্ৰদৰ্শন উন্নত কৰিব আৰু তাইৰ কিছু স্কোপ আছে আৰু তাই দুটা অলিম্পিক খেলাৰ সুযোগ আছে আমি তাকে আমি আশাবাদী আগলৈ তাই আৰু বৰ্তমান যিখিনি এচিভ কৰিছে আমি আচলতে আমি বৰ আগতে কৈছিলোঁ যে কোৱালিফাই হোৱাতে বহুত ডাঙৰ কথা ব্ৰঞ্জ মেডেল আনিলে বহুত আমাক সুখী অলৰেডি কৰিলে গতিকে আমি তাইৰ গৌৰৱ আমাৰ সকলোৰে সদায় গৌৰৱ হৈ ৰ'ব আৰু ক্ৰীড়া জগতত অকল বক্সিঙত নহয় ভাৰতৰ ক্ষেত্ৰত নক্ষত্ৰ হৈ পেলাই ৰ'ব তেওঁ হয় এতিয়া মিঠাই বিলোৱা হৈছে লাভনা লাভনাক লাভনা যি সাফল্য সাফল্যৰ বাবে আজি তেওঁ বাৰংখীয়া ঘৰত এই মিঠাই কৰা হৈছে কাৰণ আজি লাভনাৰ যিটো অসমবাসী যিটো অনুভূতি দিলে যিটো যেনেকৈ 125 বছৰীয়া ইতিহাসত প্ৰথমবাৰৰ পদক বিজিবলৈ সক্ষম হৈছে সঁচাকৈ সকলো গৌৰৱান্বিত কৈছে লাভনাক লৈ কি ক'ব এই মুহূৰ্তত মিঠাই বিলোৱা হৈছে লাভনা ঘৰত যি 125 বছৰ বৰ্ণিল ইতিহাসত প্ৰথমবাৰ অসমে পদক পাবলৈ সক্ষম হৈছে তাকে আমি এটা পদক পাইছোঁ আজি যিহেতু তাই হাৰিলে হ'ল আমাৰ অলপ বেয়া লাগিছে হ'লেও আমি পদকটো পোৱাৰ কাৰণে আমাৰ বহুত গৌৰৱৰ কথা আমাৰ ধনশ্ৰীবাসী হিচাপে আমি বহুত গৌৰৱান্বিত লাভনাই আমাৰ কাৰণে পদক আনিব পাৰিছে ধন্যবাদ হয় সকলো গৌৰৱান্বিত গৌৰৱ অনুভৱ কৰিছা মই যিহেতু এই সময়ত তেওঁ গৃহত আছোঁ গৃহত সকলো লোক আহি ভিৰ কৰিছেহি আৰু শুভেচ্ছা দিছে পিতৃ মাতৃক শুভেচ্ছা দিছে আৰু আজি এইখন ঘৰৰ পৰাই ওলাই গৈ বাৰমুখী এইখন ঘৰৰ পৰাই ওলাই গৈ আজি টকিঅ' অলিম্পিকত বিজয় সজ্জা ল'বলৈ সক্ষম হৈছে হয়তো আজি খেলখন তেওঁ পৰাজিত হ'ব পাৰে কিন্তু প্ৰতিজন মানুহৰ প্ৰতিজন ভাৰতবাসী অসমবাসী অন্তৰেন্দ্ৰে তেওঁ স্থান লাভ কৰিছে আৰু আজি এই ধৰণে মিঠাই বিলোৱা হৈছে এতিয়া যিহেতু দাদা যি সাফল্য অলিম্পিক খেলাটো এটা ডাঙৰ সাফল্য কিন্তু আজি পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে কি ক'বা এই মুহূৰ্তত আজি হয়তো পৰাজিত হ'ব পাৰে কি লাভনা গোটেই ভাৰতবাসী অসমবাসী অন্তৰ স্থান লাভ কৰিছে এতিয়া চাওক প্ৰথম কথাটো হৈছে লাভলিনা কেৱলমাত্ৰ ধনশ্ৰী বা গোলাঘাটৰ গৌৰৱ নহয় অসম গৌৰৱ বিশ্বৰ গৌৰৱ ভাৰতৰ গৌৰৱ আমি লাভলিনাৰ পৰা আশা কৰিছোঁ বহুত সময় আছে পৰৱৰ্তী সময়ত তেখেতে আচলতে লাভলিনা অসমৰ নতুন প্ৰজন্মৰ বাবে এটা আদৰ্শ হওক আৰু বহুত আশা আছে ভৱিষ্যতে লাভলিনাই ভাল পদক আমাৰ অসমৰ গৌৰৱ ভাৰতৰ বাবে গৌৰৱ কঢ়িয়াই আনিব হয় আৰু বহুত সুযোগ আছে যথেষ্ট সুযোগ আছে মই দেখুৱাব বিচাৰিছোঁ যেতিয়া যোৱাবাৰ লকডাউনত তেওঁ ঘৰত আছিল ঘৰত থাকি এই ধৰণৰ ইয়াতে তেওঁ অনুশীলন কৰিছিল এনেকৈ ধৰণৰ ঘৰতে তৈয়াৰ কৰা হৈছিল ঘৰুৱাভাৱে তৈয়াৰ কৰি লৈছিল আৰু এইখিনি তেওঁ অনুশীলন কৰিছিল আৰু এই এনেকুৱা ধৰণৰ ঘৰুৱা সামগ্ৰী তেওঁ অনুশীলন কৰি আজি লাভনাই টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভলৈ সক্ষম হৈছে আৰু ইয়ে অসমবাসীৰ বাবে এটা গৌৰৱৰ মুহূৰ্ত প্ৰতিজন অসমীয়াৰ বাবে ইয়াত গৌৰৱৰ মুহূৰ্ত কাৰণ লাভনাই বাৰমুখীয়া দেশে এখন সৰু অঞ্চলৰ পৰা গৈ আজি যিটো উপলব্ধি কৰিলে যিটো তেওঁ এচিভমেণ্ট হয় 125 বছৰীয়া ইতিহাসত 125 বছৰ ইতিহাসতে যিটো এচিভমেণ্ট হয় সেইটো সকলোৱে মনত ৰাখিব কি ক'ব এই মুহূৰ্তত 125 বছৰ ইতিহাসত প্ৰথমবাৰৰ বাবে এটা পদক আহিছে আজি হয়তো পৰাজয় হ'ব পাৰে কিন্তু অন্তৰে অন্তৰে থাকি গৈছে লাভলিনা আচলতে ইয়াৰ লাভলিনাৰ পৰাজয় নহয় আচলতে লাভলিনা জয়ী হৈছে অসমৰ যি 125 বছৰীয়া অলিম্পিকৰ ইতিহাসত আছিলে এইটো প্ৰথম মেডেল আছিলে আৰু সেইকাৰণে আমি সকলোৱে গৌৰৱ অনুভৱ কৰিছিলোঁ লাভলিনাই আৰু ভৱিষ্যত আছে আচলতে লাভলিনাই আৰু খেলি যাব খেলি গৈ তাই নিশ্চিতভাৱে মানে তাই যি আজি এই আশা কৰিছিলে আচলতে যে এটি গ'ল্ডৰ তাই মানে আকাংক্ষা আছিলে এই আকাংক্ষা তাই নিশ্চয় পূৰণ হ'ব আৰু লাভলীনাক আচলতে অনুপ্ৰেৰণাৰ প্ৰতীক হিচাপে লৈ ধনশ্ৰী মহকুমাৰ যি নৱপ্ৰজন্ম আছে আচলতে যিখিনি ক্ষুদ্ৰ প্ৰতিভা আছে সেই প্ৰতিভাখিনি নিশ্চিতভাৱে ওলাই আহিব আৰু আমি আশা কৰিছোঁ লাভলীনাই আৰু খেলি যাব লাভলীনাই আৰু খেলৰ উন্নতি কৰিব উন্নতি কৰি লাভলীনাই নিশ্চিতভাৱে গ'ল আনিব হয় মই লাভনাৰ ভিতৰৰ পৰিৱেশটো দেখুৱাব চেষ্টা কৰিছোঁ সকলো আহিছে লাভনাৰ ঘৰলৈ সকলো আহি মোৰ লগত লাভনাৰ পিতৃ আছে আমাৰ কি ক'ব এই মুহূৰ্তত পিতৃ হিচাপে যিটো গৌৰৱ অনুভৱ কৰিছে 125 বছৰৰ ইতিহাসত প্ৰথমবাৰৰ বাবে পদক অৰ্জন কৰি যিটো আপোনাক গৌৰৱ অনুভৱ কৰিছে কি ক'ব পিতৃ হিচাপে এই মুহূৰ্তত হয় হয় আমি পিতৃ মাতৃ হিচাপে যথেষ্ট গৌৰৱান্বিত তাই আমি যিধৰণে আশা কৰিছিলোঁ হয়তো তাই আশা কৰা মতে তাই ফলটো পোৱাব নাই পোৱা কিন্তু আমি বিচাৰিছিলোঁ তাই অলিম্পিকলৈকে যাওক অলিম্পিকৰ এটা মেডেল কঢ়িয়াই আনক আৰু তাই সেই আশাটো তাই আমাৰ আশাটো পূৰ্ণ কৰিলে কিন্তু তাই নিজে ভাবিছিলে যে মই এটা সোণৰ মেডেল লৈ ঘৰলৈ উভতিম কিন্তু তাই সেই আশাটো হয়তো ক'ৰবাত থমকি ৰ'ব লগা হ'ল লাভনা এতিয়া কেৱল আপোনাৰ জীয়ৰী হৈ থকা নাই গোটেই অসমৰ জীয়ৰী হৈ পৰিছে লাভনাকৰ যি ৰাইজৰ যিটো আশা আছিলে বা আশাত আজিও থিয় হ'ব পাৰিছে বুলি ক'লেও ভুল নহ'ব খেলত সাহসিক থাকে কিন্তু আৰু দুবাৰ চান্স আছে তেওঁৰ বাবে দুই তিনিবাৰ চান্স আছে কি ক'ব এই মুহূৰ্তত হয় তাইৰ ভৱিষ্যতলৈ পৰিকল্পনা আছে তাই আৰু ভৱিষ্যতে আৰু এবাৰ
বা যিমান তাই যেতিয়ালৈকে তাই পাৰিব তাই অলিম্পিকত অংশগ্ৰহণ কৰিম বুলি তাই যথেষ্ট মনোবল এটা আছে আৰু মই ভাবোঁ তাই ভৱিষ্যতে আৰু অলিম্পিকলৈ যাব আৰু হয়তো তাই যিটো মনত সপোন আছে সেই সপোনটো বাস্তৱত পৰিণত হ'ব আৰু সুযোগ আছে লাভনাৰ বাবে লাভনাৰ ইতিহাস ৰচিবলৈ যথেষ্ট সুযোগ আছে আৰু ইতিহাস ইতিমধ্যে লাভনাৰ ইতিহাস ৰচিছে অসমৰ প্ৰথমগৰাকী মহিলা বক্সাৰ হিচাপে পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে 125 বছৰৰ বৰ্ণিল ইতিহাসত এই প্ৰথম অসমবাসীৰ বাবে এক গৌৰৱ পোৱা মুহূৰ্ত প্ৰদান কৰিছে লাভনা লাভনা ইয়াৰ পিছতে লাভনা ঘৰত যিদৰে মিঠাই বিলোৱা হৈছে এই লাভনা পিতৃক মিঠাই খুওৱা হৈছে লাভনা পিতৃ আজি লাভনা যি এচিভমেণ্ট লাভনা যি উপলব্ধি তাৰ পিতৃক মিঠাই খুওৱা হৈছে সকলোৱে চেল্ফি মাৰিব বিচাৰিছে লাভনা পিতৃৰ লগত আৰু অসমবাসী হিচাপে সকলো গৌৰৱান্বিত কৰিছে আৰু এইখন বাৰমুখীয়া এই গাঁওখনৰ পৰাই লাভনা যি ওলাই গৈছে ওলাই গৈ আজি বিশ্বজয় কৰিবলৈ সক্ষম হৈছে আৰু যি এক পৰিৱেশ বৰ্তমান তেওঁ ঘৰত উখল মাখল এক পৰিৱেশ সৃষ্টি হৈছে নিশ্চয়কৈ দেৱাশিষ গৌতম ধন্যবাদ জনাইছিলোঁ এয়া আছিলে লাভলীনা বাসগৃহৰ পৰা পৰিৱেশ সমগ্ৰ দেখাইছে এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে লাভলীনা বাসগৃহত মিঠাই খাই এনেদৰে আনন্দ প্ৰকাশ কৰিছে তেওঁৰ সমগ্ৰ তেওঁৰ বাসগৃহত সকলো লোক উপস্থিত হৈছে তেওঁ সমগ্ৰ মহকুমা সমগ্ৰ ধনশিৰিবাসী আজি উপস্থিত হৈছে লাভলীনা বাসগৃহত এই দৃশ্য আমাক পোনপটীয়াকৈ দেখালে দেৱাশিষ গৌতমে সমগ্ৰ ক্ৰীড়া জগতৰ বাবে গৌৰৱ আজি লাভলীনা বৰগোহাঁই সকলো আনন্দ উৎসৱমুখৰ উৎফুল্লিত হৈ পৰিছে সকলো নেটৱৰ্কে 3 ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কোভিডৰ কবলত পৰা দেশৰ সকলো জিলাৰ ভূমি পৰিছে ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক সহযোগ কৰক আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে চাওঁ আহক সঞ্জীৱনী গাড়ীখন কোভিডৰ কবলত পৰা বিভিন্ন ঠাই ভূমি ফুৰিছে আজি গাড়ীখন ক'ত আছে চাওঁ আহক অলিম্পিকত ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনা বৰগোহাঁইক অভিনন্দন জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে লাভলীনাক অভিনন্দন জনাইছে নৰেন্দ্ৰ মোদীয়ে লাভলীনাই দেশবাসীক নতুন প্ৰেৰণা দিছে বুলি মন্তব্য কৰিছে মোদীয়ে নৰেন্দ্ৰ মোদীৰ লগতে অমিত শ্বাহে জনাইছে টুইটযোগে শুভকামনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো জনাইছে শুভেচ্ছা অভিনন্দন জনাইছে নৰেন্দ্ৰ মোদীৰ লগতে অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়